2022 চনৰ ভাৰত জৰো যাত্ৰাৰ পিছত এবাৰ ৰাহুল গান্ধীৰ নেতৃত্বত আৰম্ভ হ'ব ভাৰত ন্যায় যাত্ৰা। মণিপুৰৰ পৰা মুম্বাইলৈকে এই যাত্ৰা চলিব প্ৰায় 6200 কিলোমিটাৰৰ এই যাত্ৰা আংশিকভাৱে পদযাত্ৰা আৰু আংশিকভাৱে বাছৰ যাত্ৰা। মূলত সামাজিক আৰু অৰ্থনৈতিক সুৰক্ষা প্ৰদান কৰিবলৈ ভাৰতবাসীক এই যাত্ৰা আৰম্ভ কংগ্ৰেছে কৰিছে বুলি কংগ্ৰেছৰ মুখপাত্ৰই ক'ব খোজে। বিগত সময়তো ৰাহুল গান্ধীয়ে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ ভাৰত জোৰো যাত্ৰা আৰম্ভ কৰিছিল। সেই যাত্ৰাই 4000 কিলোমিটাৰ সাঙুৰি লৈছিলে আৰু 12খন ৰাজ্যত পদযাত্ৰা কৰিছিল ৰাহুল গান্ধীয়ে। এইবাৰৰ যাত্ৰা 6200 কিলোমিটাৰৰ, আংশিকভাৱে বাছৰ যাত্ৰা আৰু আংশিকভাৱে পদযাত্ৰা। এই যাত্ৰাই উত্তৰ পূৰ্বাঞ্চলৰ 4 ৰাজ্য ক্ৰমে মণিপুৰ, অসম, নাগালেণ্ড আৰু মেঘালয়কো সাঙুৰি ল'ব। প্ৰথমটো ভাৰত জোৰো যাত্ৰাৰ ফলত ৰাহুল গান্ধীৰ যি ৰাজনৈতিক ছবি, সেই ছবিত পৰিৱৰ্তন আহিছিল বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে। কিন্তু পিছৰটো ভাৰত জোৰো যাত্ৰা, যি যাত্ৰাৰ কংগ্ৰেছে নাম দিছে ভাৰত ন্যায় যাত্ৰা, যি যাত্ৰা জানুৱাৰীৰ 14 তাৰিখৰ পৰা আৰম্ভ হৈ 14খন ৰাজ্যৰ 85খন জিলা অতিক্ৰম কৰি মাৰ্চৰ 20 তাৰিখে মুম্বাইত সমাপ্ত হ'ব, এই যাত্ৰাই কংগ্ৰেছক কেনেকৈ ৰাজনৈতিকভাৱে লাভান্বিত কৰিব সেয়া লক্ষণীয় হ'ব। জানুৱাৰী 22 তাৰিখে অযোধ্যাত ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা লাভ কৰিব আৰু ভাৰতীয় জনতা পাৰ্টীয়ে ৰাম মন্দিৰক কেন্দ্ৰ কৰি ৰচনা কৰিছে কেতবোৰ নিৰ্বাচনী কৌশল। বিজেপিৰ ৰাম মন্দিৰক কেন্দ্ৰ কৰি যি নিৰ্বাচনী কৌশল, সেই নিৰ্বাচনী কৌশল ৰাহুল গান্ধীৰ নেতৃত্বৰ এই পূবৰ পৰা পশ্চিমলৈ ভাৰত জোৰো যাত্ৰাই প্ৰতিহত কৰিব পাৰিবনে সেয়া সময়েহে ক'ব। বিগত সময়ত মণিপুৰত দেখা দিয়া গোষ্ঠীগত সংঘৰ্ষৰ ফলত প্ৰায় 200 লোকৰ মৃত্যু হৈছিল আৰু প্ৰায় 60000 লোক গৃহহীন হৈছিল। এই সংঘৰ্ষৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মণিপুৰলৈ নোযোৱাৰ কাৰণে কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু এক বাৰ্তা দিবলৈ চেষ্টা কৰিছিল। পুনৰ মণিপুৰৰ পৰা এই যাত্ৰা আৰম্ভ কৰি কংগ্ৰেছে এইবাৰ উত্তৰ পূৰ্বাঞ্চল যে কংগ্ৰেছৰ কাৰণে গুৰুত্বপূৰ্ণ, এই বাৰ্তা প্ৰেৰণ কৰাৰ চেষ্টা কৰিছে বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে। অনাগত 2024 চনৰ লোকসভা নিৰ্বাচনত এই দ্বিতীয়টো কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰাই কেনেকৈ কংগ্ৰেছক লাভান্বিত কৰিব সেয়া সময়ত গম পোৱা যাব। তাৰ সমান্তৰালকৈ এই ভাৰত জোৰো যাত্ৰাত, দ্বিতীয়টো ভাৰত জোৰো যাত্ৰাত যাৰ নাম দিয়া হৈছে ভাৰত ন্যায় যাত্ৰা, ইণ্ডিয়াৰ আন আন সহযোগী দলসমূহে অংশগ্ৰহণ কৰিবনে নকৰে বা কেনেদৰে কিমান পৰ্যায়লৈ অংশগ্ৰহণ কৰে সেয়াও কিন্তু লক্ষণীয় হ'ব।